হেল্ল' দোস্তো, আপোনাক পুনৰ এবাৰ এই গেজেটৰ পৃথিৱীত স্বাগতম জনাইছোঁ। দোস্তো, আপুনি গোটেই দিন হাৰ্ডৱৰ্ক কৰি কৰি শৰীৰৰ বিষ বনাই পেলাইছে নেকি? আপুনি এতিয়া সেই পেইনৰ পৰা মুক্তি বিচাৰে নেকি? আপুনি এজন ৰিয়েল লাইফ যাদুকৰ হ'ব বিচাৰে নেকি? এতিয়া চাগে আপোনাৰ সেই আটাইবোৰ অসম্ভৱ কল্পনাবোৰ পূৰণ হ'ব, কাৰণ মই সন্ধান কৰিছোঁ এই ভিডিঅ'টোত এনেকুৱা কিছুমান গেজেট যিবোৰ ইউজ কৰিলে আপুনিও হ'ব পাৰিব এজন ৰিয়েল লাইফ মেজিচিয়ান। দেন ধৈৰ্যটো ভিডিঅ'টো সম্পূৰ্ণ চাওক, মই আপোনালোকক দৰ্শন কৰাইছোঁ সেই আচৰিত আচৰিত গেজেটবোৰৰ। কাইলৈ দোস্তো, আপুনি শৰীৰৰ বিষত ভুগিছে নেকি? আমি এই ব্যস্ত পৃথিৱীখনত গোটেই দিন হাৰ্ডৱৰ্ক কৰিবলগীয়া হয় আৰু তাৰ কাৰণে হয় আমাৰ শৰীৰৰ বিষ, আৰু এই শৰীৰৰ বিষৰ কাৰণে আমাৰ বহুত পইচা খৰচ কৰিবলগীয়া হয়। দোস্তো, আপুনি এতিয়া এই কাইলৈ ইউজ কৰিব পাৰে আৰু এটা ভাল ৰিজাল্ট লাভ কৰিব পাৰে। আপুনি জাষ্ট ইয়াৰ ছাৰ্ভিচত লাগি থকা ৰেপটো গুচাওক আৰু আপোনাৰ বিষাই থকা এৰিয়াক ধুনীয়াকৈ লগাওক। মাত্ৰ কেইছেকেণ্ডৰ ভিতৰতে আপুনি এটা ভাল ৰিজাল্ট পাব পাৰে, কাৰণ ইয়াৰ ভিতৰত আছে আপোনাৰ বিষৰ পৰা ৰিলিফ কৰাৰ বাবে সৰু সৰু কণা যিবোৰ আপোনাৰ শৰীৰৰ মাংসপেশীৰ সৈতে কণ্টেক্ট কৰে আৰু আপোনাক পেইনৰ পৰা ৰিলিফো কৰে। বস্তুটো সম্পূৰ্ণ ৱাটাৰ ৰেজিষ্টেঞ্চ হয়, আপুনি ইয়াক লৈ চুইমিঙো ধুনীয়াকৈ কৰিব পাৰে। গেজেটটো ফুটবল আৰু ক্ৰিকেটপ্ৰেমী বন্ধুসকলৰ কাৰণে ভাল এটা চইচ হ'ব পাৰে। দেন দেৰি নকৰি ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা ক্ৰয় কৰি লওক ই গ্ৰেট। দোস্তো, আজিৰ পৃথিৱীৰ কথা ক'ব গ'লে চাৰিওফালে ভাইৰাছ আৰু ভাইৰাছ। আপুনি বাৰু হাতটো চেনিটাইজ কৰি ল'লে, কিন্তু ঘৰৰ সামগ্ৰীবোৰ কিন্তু চেনিটাইজ কৰিব নোৱাৰিলে। তাৰ কাৰণে মই আনিছোঁ এটা ধুনীয়া গেজেট যিটো আপুনি ঘৰৰ সম্পূৰ্ণ বস্তু ধুনীয়াকৈ চেনিটাইজ কৰিব পাৰে। ইয়াৰ আগতে ব্যৱহাৰ কৰা বিভিন্ন ধৰণৰ স্প্ৰে বটলতকৈ এইটো অলপ ধুনীয়া গেজেট হয়। এইটো আপুনি আপোনাৰ ঘৰ, আপোনাৰ ফাৰ্নিচাৰ, আপোনাৰ গাড়ী, আপোনাৰ ফল মূল সকলো বস্তু ধুনীয়াকৈ চেনিটাইজ কৰিব পাৰে। আপুনি জাষ্ট ইয়াৰ ভিতৰত পানী আৰু পাউডাৰ ঢালক আৰু আপুনি চেনিটাইজ কৰা আৰম্ভ কৰক। গেজেটটো অল ইন ওৱান গেজেট হয়। আপুনিও যদি এটা এনেকুৱা ধুনীয়া গেজেটৰ সন্ধান কৰিছে, তেনেহ'লে এইটো গেজেট আপোনাৰ কাৰণে ধুনীয়া এটা চইচ হ'ব পাৰে। ছুপাৰ চুইট। দোস্তো, আপুনি ঘৰত কম্পিউটাৰত গেম খেলি খেলি ব'ৰ হৈ পৰিছে নেকি? আপুনি বিচাৰে নেকি গেমবোৰ বাস্তৱত খেলিবলৈ? দেন আপুনি নিশ্চয় এই ছুপাৰ চুইট ইউজ কৰিব পাৰে, কাৰণ ভিডিঅ' গেমৰ আচলি মজা এইটো চুইটত সোমাই আছে। আপুনি এই ছুপাৰ চুইটৰ দ্বাৰা আপোনাৰ বন্ধুবৰ্গৰ সৈতে লাইভ মজা উঠাব পাৰে। আপুনি যাৰ চুইটটো পিন্ধি লওক আৰু ঘৰৰ বা আপোনাৰ বন্ধুবৰ্গৰ সৈতে ৰিয়েল লাইফত গেমৰ মজা লওক। চুইটটো যাদুতকৈ কম নহয়, আপুনি ইয়াৰ ভিতৰত বিভিন্ন ধৰণৰ ফিচাৰ পাই যাব। জাষ্ট গেমটো ডাউনলোড কৰক আৰু লাগি যাওক আপোনাৰ বন্ধুবৰ্গৰ সৈতে। আপুনি যদি ভাবিছে এই গেজেটটো বহুতে এক্সপেঞ্চিভ হ'ব, দেন ডেছক্ৰিপশ্যনত লিংক চেক কৰিব পাৰে। হেই দোস্তো, এই আটাইবোৰ গেজেটৰ ভিতৰত কোনটো গেজেট আপোনাতকৈ চবতকৈ বেছি ভাল লাগিলে কমেণ্টত জনাবলৈ নাপাহৰিব। কিন্তু আজিৰ ভিডিঅ' এইখিনিয়ে আছিল, আশা কৰোঁ আপোনালোকৰ ভাল লাগিলে। ভাল লাগিলে আমাৰ চেনেললৈ ছাবস্ক্ৰাইব কৰক আৰু আপোনাৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰক, যাতে সিহঁতো এটা ভাল ইনফৰ্মেশ্যন পাই যায়। তেতিয়ালৈকে মই আহিছোঁ এটা নতুন ভিডিঅ' লৈ। টাটা।